এতিয়াৰে পৰা মন গলে নিৰ্মাণ কৰিব নোৱাৰিব ঘৰ 15 আগষ্টৰ পূৰ্বে ৰাজ্যত বলৱৎ হ'ব গৃহ নিৰ্মাণ আইন প্ৰতিখন চহৰত প্ৰযোজ্য হ'ব গৃহ নিৰ্মাণ আইন নতুন আইনত বৃদ্ধি পাব পাৰে কৰৰ পৰিমাণ অনলাইনতে পৰিশোধ কৰিব পাৰিব কৰ 15 আগষ্টৰ পূৰ্বে বলৱৎ হ'ব ঘৰ নিৰ্মাণৰ নতুন আইন ৰাজ্যৰ প্ৰতিখন চহৰত বলৱৎ হ'ব নতুন গৃহ নিৰ্মাণ আইন নিজৰ সপোনৰ ঘৰখন কোনোবাই যদি নিৰ্মাণ কৰিব বিচাৰে তেন্তে এই বাৰ্তা তেওঁলোকৰ বাবে গুৱাহাটীৰ নিচিনাকৈ ৰাজ্যৰ আন আন চহৰত প্ৰযোজ্য হ'ব গৃহ নিৰ্মাণ আইন ৰাজ্যৰ পৌৰসভাৰ বাসিন্দাসকলে 15 আগষ্টৰ পিছত আপোন ঘৰখন সাজিবলৈ হ'লে মানিব লাগিব গৃহ নিৰ্মাণ আইন এই আইনৰ অধীনত মন গলে যধে মধে নিৰ্মাণ কৰিব নোৱাৰিব বিল্ডিং অথবা ঘৰ ৰাজ্য চৰকাৰৰ গৃহ নিৰ্মাণৰ অনুমতি লোৱাৰ ফলত বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে কৰৰ পৰিমাণ পাৰ্মিশ্যন নোহোৱাকৈ এতিয়া কোনো বিল্ডিং বনাব নোৱাৰে কাৰণ ৰেৰা ইজ ইনফোৰ্চ 2016ত ৰিয়েল ইষ্টেট ৰেগুলেটৰী এক্ট আহি গ'ল মানুহে তেনেকৈ ঘৰ বনাই দিলে ইয়ে কৰি দিলে পাৰ্মিশ্যন দি দিলে তেনেকুৱা নহয় গোটেই ছিষ্টেমটো এটা ব্যৱস্থাপনাত চলে এটা প্ৰচেছ আছে এটা ছিষ্টেমত চলে কাৰোবাৰ কমপ্লেইন আছে ৰেৰাত যাব পাৰে লগতে এই আইনৰ জৰিয়তে পৌৰসভাৰ সকলো কাম কাজৰ লগতে কৰৰ ক্ষেত্ৰত কৰা হৈছে অনলাইনৰ ব্যৱস্থা এতিয়াৰ পৰা মাচুল প্ৰদান আৰু গৃহ নিৰ্মাণৰ ক্ষেত্ৰত কাৰ্যালয়লৈ আহিব নালাগে পৌৰসভাৰ অন্তৰ্গত বাসিন্দাসকল গুৱাহাটী পাৰ্মিশ্যনটো অনলাইনে চলি আছে সেই বাল্যখন একেটা বাল্য গোটেই অসমতে চলি আছে এইটো অফলাইনত চলি আছিলে বাকী টাউনবিলাকত এতিয়া সেইখিনি বাকী টাউনবিলাকতে অনলাইন ছিষ্টেমতে কৰাৰ ব্যৱস্থা কৰিছে চৰকাৰে এই নতুন আইনৰ অধীনত গুৱাহাটীত ঘৰ নিৰ্মাণ কৰিবলৈ বৰ্তমান সকলো আবেদন অনলাইন যোগে কৰাৰো ব্যৱস্থা কৰা হৈছে এই আইনৰ অধীনত আঢ়ৈ কঠা মাটিৰ পৰিসৰত G+2 ঘৰৰ বাবে অনুমতি দিয়া হৈছে লগতে বন্ধ কৰা হৈছে দালাল ৰাজৰ ব্যৱস্থাও যাৰ আঢ়ৈ কঠা মাটি আছে তেওঁলোকে G+2লৈকে ৰেচিডেঞ্চিয়েল ঘৰ এটা বনাব পাৰে কাৰণ ফাৰ্ষ্ট ছেকেণ্ড তিনি মহিলা ঘৰ এটা বনাব পাৰে খুব কম এসপ্তাহৰ ভিতৰতে গৈছে তাৰ আগতে হ'ব পাৰে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰক জ্যোতি মালাকাৰ আৰু ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এক ব্ৰেকিং নিউজ তেল আৰু গেছ খণ্ডত আন্দোলন ধৰ্মঘটত নিষেধাজ্ঞা আৰোপ কৰা হৈছে ছয় মাহৰ বাবে নিষেধাজ্ঞা জাৰি গৃহ বিভাগৰ ৰাজহুৱা স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি জাৰি কৰা হৈছে এই নিষেধাজ্ঞা তেল গেছ খণ্ডৰ বিষয়া কৰ্মচাৰী শ্ৰমিক টেংকাৰৰ চালক তথা খালাচীয়ে কৰিব নোৱাৰিব আন্দোলন এই নিষেধাজ্ঞা জাৰি কৰিছে অতিৰিক্ত মুখ্য সচিব অজয় তিৱাৰীয়ে পুনৰবাৰ জনাইছো তেল আৰু গেছ খণ্ডত আন্দোলন ধৰ্মঘটত নিষেধাজ্ঞা আৰোপ কৰা হৈছে ছয় মাহৰ বাবে নিষেধাজ্ঞা জাৰি কৰিছে গৃহ বিভাগে ৰাজহুৱা স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি জাৰি কৰা হৈছে নিষেধাজ্ঞা তেল গেছ খণ্ডৰ বিষয়া কৰ্মচাৰী শ্ৰমিক টেংকাৰৰ চালক তথা খালাচীয়ে কৰিব নোৱাৰিব আন্দোলন শীঘ্ৰে অন্ত পৰিব ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ কাৰ্যকাল কোন হ'ব ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী সভাপতি ইতিমধ্যে সভাপতি পদক লৈ ৰাষ্ট্ৰীয় নেতৃত্ব আৰম্ভ কৰিছে তৎপৰতা সভাপতি পদৰ বাবে চৰ্চালৈ আহিছে উজনিৰ দুই প্ৰাক্তন সাংসদৰ নামো কিন্তু কোন এই দুই প্ৰাক্তন সাংসদ চাওঁ আহক এই ৰিপৰ্ট পুনৰ চৰ্চাত ৰাজ্যিক বিজেপিৰ সভাপতি উজনি অসমৰ পৰা বিজেপিৰ পৰৱৰ্তী সভাপতি চৰ্চাৰ শীৰ্ষত দুই প্ৰাক্তন সাংসদৰ নাম সভাপতি ভৱেশ কলিতাৰ কাৰ্যকাল সমাপ্ত হোৱাৰ পিছতে ৰাষ্ট্ৰীয় নেতৃত্বই আৰম্ভ কৰিছে বিজেপিৰ পৰৱৰ্তী ৰাজ্যিক সভাপতিৰ তৎপৰতা জানিব পৰা অনুসৰি 2026ৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি উজনি অসমৰ পৰা এজন নেতাক অধিষ্ঠিত কৰিব ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী পদত উজনি অসমৰ পৰা হ'ব পৰৱৰ্তী বিজেপিৰ ৰাজ্যিক সভাপতি প্ৰাক্তন কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী অথবা প্ৰাক্তন সাংসদ তপন গগৈ হ'ব পাৰে বিজেপিৰ ৰাজ্যিক পৰৱৰ্তী সভাপতি যদি ৰামেশ্বৰ তেলী সভাপতি হয় তেন্তে তপন গগৈ নিৰ্বাচিত হ'ব ৰাজ্যসভালৈ লোকসভা নিৰ্বাচনৰ পিছত আহোম আৰু বাগানৰ ভোট ধৰি ৰখাৰ স্বাৰ্থত ৰাষ্ট্ৰীয় নেতৃত্বই ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী ৰাজ্যিক সভাপতি হিচাপে পচন্দ কৰিছে প্ৰাক্তন কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন সাংসদ তপন গগৈৰ নাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰাৰ ক্ষেত্ৰত দিল্লীত বাহৰ পাতি থকাৰ সময়ত ৰাষ্ট্ৰীয় নেতৃত্বই মতামত গ্ৰহণ কৰিছে উজনি অসমৰ বিধায়কৰ পৰা ইয়াৰ উপৰি ৰাজ্যিক সভাপতিৰ কথা আলোচনা কৰিবৰ বাবে দিল্লীলৈ মাতি পঠিয়াইছিল যোৰহাটৰ প্ৰাক্তন সাংসদ তপন গগৈক যদি দলৰ জ্যেষ্ঠতাৰ ভিত্তিত ৰাষ্ট্ৰীয় নেতৃত্বই ৰামেশ্বৰ তেলীক ৰাজ্যিক সভাপতিৰ বাবে নিৰ্বাচন কৰে
তেন্তে অসমৰ খালি হোৱা দুখন আসনৰ এখনত ৰাজ্যসভালৈ নিৰ্বাচিত কৰিব তপন গগৈক। অৱশ্যে টেলিৰ ক্ষেত্ৰতো প্ৰযোজ্য হোৱাৰ সম্ভাৱনা আছে একে ফৰ্মুলাই। ৰাজ্যিক বিজেপিৰ সভাপতিৰ সমান্তৰালভাৱে 15 আগষ্টৰ পূৰ্বে সম্প্ৰসাৰণ হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণতে নতুন মন্ত্ৰী হিচাপে স্থান পোৱাৰ সম্ভাৱনা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। এতিয়া এই সকলোবোৰৰ অপেক্ষা কেৱল সেউজ সংকেতৰ। ৰাষ্ট্ৰীয় নেতৃত্বৰ সেউজ সংকেতৰ লগে লগে দায়িত্ব ল'ব নতুন সভাপতিয়ে। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ প্ৰতিবেদন, News18 অসম নৰ্থ ইষ্ট। মহানগৰীৰ পানীখাইটিত ব্ৰহ্মপুত্ৰত নিখোজ হ'ল এজন যুৱক। বুধবাৰে ব্ৰহ্মপুত্ৰত জাপ দিছিল যুৱকজনে। নিখোজ যুৱকজন মদঘৰীয়াৰ বিকাশ বৰ্মন। ঘৰলৈ উভতি নাযাওঁ বুলি মাতৃক ফোন কৰি জনাইছিল যুৱকজনে। ঘটনাস্থলীত উদ্ধাৰ হৈছিল যুৱকজনৰ চেণ্ডেল। গুৱাহাটীৰ পানীখাইটিত ব্ৰহ্মপুত্ৰৰ বুকুত নিখোজ যুৱকৰ সন্ধানত SDRFৰ অভিযান। বুধবাৰে বিয়লিৰ পৰা ব্ৰহ্মপুত্ৰত নিখোজ মদঘৰীয়াৰ বিকাশ বৰ্মন নামৰ যুৱকজন। পানীখাইটিৰ হাতীচিলা গণেশ মন্দিৰৰ সমীপত ব্ৰহ্মপুত্ৰ নৈত বুধবাৰে বিয়লি নিখোজ হৈছিল মদঘৰীয়াৰ বিকাশ বৰ্মন। যুৱকজনে বুধবাৰে AS01FH7657 স্কুটিখনেৰে বিয়লি ঘৰৰ পৰা ওলাই আহিছিল আৰু কিছু সময় পিছতেই মাতৃক ফোন কৰি জনাইছিল যে তেওঁ আৰু কেতিয়াও ঘৰলৈ ঘূৰি নাযায়। মদঘৰীয়াৰ এজন বিকাশ বৰ্মন নামৰ ল'ৰা আহি তেওঁ কি কাৰণবশতঃ ইয়াতে ব্ৰহ্মপুত্ৰ নদীত আহি জাপ মাৰিছে, জাপ মাৰি ছুচাইড কৰা বুলি এতিয়া সন্দেহ কৰা হৈছে। কাৰণ তেওঁ ইয়াত আহি মা দেউতাকক বোলে ফোন কৰিছিলে, মা দেউতাকক ফোন কৰি ক'লে যে দেউতা মা মই আৰু তহঁতক কেতিয়াও দিগদাৰ নিদিওঁ। তো সেই মৰ্মে মাক দেউতাকে তাৰ লগৰ বন্ধু বান্ধৱীক খবৰ দিলে, কিছুমান বন্ধু আহিলে, গোটেই পাহাৰ অঞ্চলখিনি বিচাৰ খোচাৰ কৰিলে। পিছত গৈ এই ব্ৰহ্মপুত্ৰৰ সেই পাৰতে সেই ল'ৰাজনৰ চেণ্ডেলকেইযোৰ পালে। চেণ্ডেলকেইযোৰ পোৱাৰ পিছতে সন্দেহ হ'ল যে নিশ্চয় তেওঁ ইয়াতে জাপ মাৰিব পাৰে। ইয়াৰ পিছতেই যুৱকজনে ব্ৰহ্মপুত্ৰত জাপ দিছিল। স্থানীয় একাংশ লোকে যুৱকজনে ব্ৰহ্মপুত্ৰত জাপ দিয়াৰ খবৰটো আৰক্ষীক অৱগত কৰিছিল। আৰক্ষীৰ লোক ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰে আৰু যুৱকজনৰ চেণ্ডেলযোৰ ব্ৰহ্মপুত্ৰৰ পানী যুৱলীত উদ্ধাৰ কৰে। যুৱকজনৰ সন্ধানত আজিও SDRFএ ব্ৰহ্মপুত্ৰত অব্যাহত ৰাখিছে অভিযান। কি কাৰণত যুৱকজনে ব্ৰহ্মপুত্ৰত জাপ দিলে সেয়াও বৰ্তমান ৰহস্যৰ আৱৰ্তত। নুনমাটিৰ পৰা অজয় বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মুম্বাই পুনেকে ধৰি মহাৰাষ্ট্ৰৰ বিভিন্ন চহৰত হাহাকাৰ পৰিস্থিতি। ধাৰাসাৰ বৰষুণৰ বাবে সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে প্ৰতিখন চহৰৰ পথ উপপথত। ঘাইপথেৰে বাগৰিছে পানী, ৰাজপথত আবদ্ধ হৈ পৰিছে হাজাৰ হাজাৰ যান বাহন। প্ৰচণ্ড বৰষুণ আৰু কৃত্ৰিম বানৰ বাবে মুম্বাইত বাতিল কৰা হৈছে বহু ৰেল আৰু বিমান। পুনেটো হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে, পানীত উটি ভাহি গৈছে চাৰিচকীয়া বাহন। উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে NDRFএ। আনফালে বানৰ মাজতে মহাৰাষ্ট্ৰত মাছৰ উজান উঠিছে, ৰাজপথত উজান উঠিছে প্ৰকাণ্ড প্ৰকাণ্ড মাছৰ সেই দৃশ্য দেখুৱাইছোঁ। মাছ ধৰাৰ আনন্দত সকলোৱে বন্যাৰ্তই পাহৰি গৈছে দুখ যন্ত্ৰণা। দুৰ্যোগৰ মাজতো বন্যাৰ্তৰ মুখত হাঁহি বিৰিঙি উঠিছে। এটা বিশেষ দৃশ্য, এনেধৰণে মাছটোৱে পানীত জাপ দিয়াৰ দৃশ্য আপোনালোকে দেখিলে আৰু তাৰপিছত এজন লোকে এই মাছটো ধৰিছে। বানৰ মাজতে মহাৰাষ্ট্ৰত এনেধৰণে মাছৰ উজান উঠিছে। বান বিধ্বস্ত কৰ্ণাটকৰ বিশেষ দৃশ্য, পাকঘৰতে নিজে হাজিৰ হ'ল মাছ, বানত বুৰিছে ঘৰ বাৰী। বান বিধ্বস্ত অঞ্চলটোত ঘৰে ঘৰে সোমাইছে এনেধৰণে প্ৰকাণ্ড প্ৰকাণ্ড মাছ, ঘৰৰ ভিতৰত মাছ। হাই ফ্ৰেণ্ডছ, দিছ ইজ মাই হোম, অনলি পিচেছ হোম। পোহৰলৈ আহিছে কোকৰাঝাৰ চহৰৰ শান্তিনগৰৰ ডাবল মাৰ্ডাৰৰ ন ন তথ্য। জোঁৱায়েক মানৱ চাহাৰ হত্যাৰ বলি হৈছিল খুলখালীয়েক কল্পনা মল্লিক আৰু শাহু আশা মল্লিক।
মানব সাহা পেশাত এজন ব্যবসায়ী। এগৰাকী বিবাহিত মহিলাৰ সৈতে অবৈধ সম্পৰ্ক আছিল মানব সাহাৰ। প্ৰায় ছমাহ ধৰি মহিলাগৰাকীক লগত লৈ নতুন দিল্লীত আছিল মানব সাহা। কিন্তু মহিলাগৰাকীৰ পৰিয়ালে দুতমা আৰক্ষী থানাত গোচৰ দিয়াত দুয়োৰে মাজত সম্পৰ্কত ফাট মেলে। পৰৱৰ্তী সময়ত কোকৰাঝাৰৰ শান্তিনগৰলৈ আহি পূৰ্বৰ পত্নীক নিবলৈ আহে। মানব সাহাই পূৰ্বেও শাহুৱেক খোলখালিয়েকৰ লগতে পৰিয়ালৰ সদস্যক কেইবাবাৰো প্ৰাণে মৰাৰ ভাবুকি দিছিল। উল্লেখযোগ্য যে হত্যাকাৰী মানব সাহাৰ কোকৰাঝাৰৰ দুতমাৰ উপৰিও পশ্চিমবংগতো ঘৰবাৰী আছে বুলি জানিব পৰা হৈছে। আনহাতে এতিয়াও পলাতক অৱস্থাত আছে হত্যাকাৰী মানব সাহা। ঘটনা সন্দৰ্ভত কোকৰাঝাৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। মোৰ ভাতিজী এটা দুটা ল'ৰাৰ লগত বিয়া হৈছিল। এই ল'ৰাটো হ'ল ভাতিজী। এইটো ল'ৰাটো কি কৈছে আৰু ইমান সংসাৰ কৰি আছিল, তাৰপিছত আৰু এটা বেলেগৰ মাইকী লৈ ভাগছিল। ল'ৰাটোৰ নাম হ'ল মানৱ চাহ দুটমা ঘৰ। তাৰপিছত আৰু এই মাইকীটো গুচি যোৱাৰ পিছত আৰু মোৰ ভাতিজী ল'ব আহিছিল। সি যোৱা নাই, মানে তাৰ হাজবেণ্ড এনেকুৱা কাম কৰিছে, বেলেগৰ মাইকী লৈ গৈছে, সেইকাৰণে যোৱা নাই। সেইকাৰণে অলপ ঘূৰা ফেচাল চলি আছিল। তারপরে আজি পুয়ায় আহি মানা করে দিয়েছে। মারিছে মানে তার শাশুড়ি আর জ্যেষ্ঠালিক মারি গেছে। সন্দেহ মানে কি তাতে একটা ছুরি নিচিনা পাইছ পুলিশে, এটি চাইছিল। আমি শুনা পাইছো যে মানব সাহা কোনো মাইকী মানুহলৈ পলাই গৈছিল। তাৰপিছত দেৱিকা মল্লিক আমাক কৈছিল যে আমাৰ বিয়া পাতাৰ পিছত এনেকুৱা বেলেগ মানে মাইকীলৈ পলাই গৈছে, মই সংসাৰ নকৰিম। কিন্তু তাৰপিছতো আমি মানৱৰ লগত কথা পাতিছিলোঁ। মানৱ কৈছিল আমি ঠিক আছে, আমি সংসাৰটো কৰিম, আমি যিটো কৰিছোঁ এইটো অন্যায় কৰিছোঁ, আমি সংসাৰ কৰিম। তো এইটোৱেই কাজিয়াটো এইটোৱেই যে বেলেগ মাইকীৰ লগত পলাই যোৱাৰ পিছত দেৱিকা মল্লিক কৈছিল যে আমাৰ হাজবেণ্ড যদি বেলেগ মাইকীৰ লগত পলাই গৈছিল তেন্তে আমি সংসাৰ নকৰিম। কিন্তু তাৰপিছতো আমি বহুত চেষ্টা কৰিছোঁ, বহুত ট্ৰাই কৰিছোঁ, কিন্তু সংসাৰ কৰিব পৰা নাই, আমি বিফল হৈছিলোঁ। তো তাৰপিছত যে এনেকুৱা ধৰণৰ এটা ঘটনা ঘটিব এইটো আমালোকে কেতিয়াও ভাবিব পৰা নাই, ভাবিব পৰা নাছিল। তো যিকোনো প্ৰকাৰে আমি এতিয়া আমি এটা স্পষ্ট দাবী যিটো আমি কোকৰাঝাৰ এডমিনিষ্ট্ৰেশ্যনৰ ওচৰত যে যিকোনো প্ৰকাৰে মানৱ চাক এৰেষ্ট কৰিব লাগে আৰু এৰেষ্ট কৰি কঠোৰতম কঠোৰ শাস্তি দিব লাগে। পিঞ্জৰাবদ্ধ হোৱা নাই ঢিঙৰ ঢেকীয়াপতীয়া বাঘটো। আজি ঢিঙৰ আঠগাঁৱত বাঘটোক বিচাৰি চলিল অভিযান। 15খন জেচিবি আৰু 2টা হাতীৰে বন বিভাগে চলালে অভিযান। বাঘটোক বন্ধ কৰিবলৈ বন্দী কৰিবলৈ দুদিন সময় লৈছে বন বিভাগে। বুধবাৰে ৰাইজে জবাবদিহি কৰিছিল বন বিভাগক। 22 দিনে ঢিঙৰ বিভিন্ন স্থানত বাঘটোৱে মুক্ত বিচৰণ কৰি আছে। 5জনকৈ লোকক আক্ৰমণ কৰিছে ঢেকীয়াপতীয়া বাঘটোৱে। ড্ৰোনৰ সহায়ত বুধবাৰে বন বিভাগে প্ৰত্যক্ষ কৰে বাঘটো। আঠগাঁৱত মৰাপাত খেতিৰ মাজত বিশ্ৰাম কৰি আছিল বনৰজাই। ৰহৰ চাপৰমুখ সিং গাঁৱত অসহায় এগৰাকী বৃদ্ধ। News18ৰ বাতৰিৰ পাছতে অসহায় বৃদ্ধজনৰ কাষত উপস্থিত হ'ল হৃদয়বান লোকসকল। পুত্ৰ কন্যা থকাৰ পাছতো অকলশৰে বাস কৰে 88 বছৰীয়া হৰিচৰণ সিঙে। বৃদ্ধগৰাকীৰ কাষত উপস্থিত হ'ল শিখ সমাজৰ সভাপতি তথা সংখ্যালঘু উন্নয়ন বোৰ্ডৰ উপসভাপতি ৰাজবীৰ সিং। বৃদ্ধজনক চোৱা মেলাৰ দায়িত্ব ল'লে ৰাজবীৰ সিঙে। লোক নিৰ্মাণ বিভাগৰ অধীক্ষক অভিযন্তা গোবিন্দ সিঙেও বৃদ্ধজনলৈ আগবঢ়াইছে সহায়ৰ হাত। যোৱাকালি এটা বাতৰি প্ৰকাশ হৈছিলে আমাৰ চাপমুখ সিং গাঁৱৰ এই হৰচৰণ সিং, চৰ্দাৰ হৰচৰণ সিংজী, তেখেতৰ যিটো বাতৰি প্ৰকাশ হৈছিলে আৰু সেই ভিত্তিতে আহি পেলাই ইতিমধ্যে মই আহি তেখেতৰ ঘৰত উপস্থিত হৈছোঁ আৰু মোৰ লগত ইতিমধ্যে আমাৰ চাপমুখ শিখ যুৱক সংঘৰ সদস্যসকলো আছে আৰু আমাৰ অসমীয়া শিখ সন্থাৰ সাধাৰণ সম্পাদক তথা গড় কাপ্তানি বিভাগৰ সুপাৰিণ্টেণ্ডেণ্ট ইঞ্জিনিয়াৰ চৰ্দাৰ গোবিন্দ সিংজী, তেখেতো আছে লগতে। আৰু আমি ইতিমধ্যে গোটেই বস্তুখিনি বুজি পালোঁ যে তেখেতসকলৰ পৰিয়ালৰ মাজত এটা ভুল বুজাবুজি আছে আৰু তথাপিতো এতিয়া বৰ্তমান গোটেই আমাৰ চাপমুখ শিখ সমাজে তেখেতৰ যিটো চোৱা চিতা গোটেইখিনি ঘৰৰ ওচৰৰ গোটেই চাফ চিকুণ সেইখিনি কৰি আছে, খোৱা বোৱা ব্যৱস্থাখিনি গোটেইখিনি কৰি আছে আৰু ইতিমধ্যে গোটেইখিনি দায়িত্ব লোৱা হৈছে, সেইখিনি কৰিছে। আৰু ৰাইজে যি বিচাৰ, ইয়াৰ পিছত আমাৰ চাপমুখ শিখ সংগঠনৰ ৰাইজে বিচাৰ কৰি গোটেইখিনি আলোচনা কৰি সেইখিনি গোটেই ব্যৱস্থা কৰিব আৰু সেইখিনিলৈ কোনো চিন্তা কৰিব নালাগে। আৰু আমাৰ নিজৰ শিখ সমাজৰ এজন ব্যক্তিক
আমি কেতিয়াও তেনেকৈ অকলশৰে তেনেকৈ আত্মঘাতী হ'বলৈ বা তেনেকুৱা তেখেতক মানে বিপদত পৰিবলৈ কেতিয়া নোৱাৰিম। তিনিচুকীয়া জিলাৰ অসম অৰুণাচল সীমান্তৰ নদিহিং অঞ্চলৰ নেমু উৎপাদনকাৰী কৃষকৰ দুৰৱস্থা। অধিকাংশ কৃষকে পানীৰ দৰত বিক্ৰী কৰিবলগীয়া হৈছে এতিয়া কাজি নেমু। যোৱা বছৰে কাজি নেমুক জাতীয় ফল হিচাপে ঘোষণা কৰিলে ৰাজ্য চৰকাৰে। জাতীয় ফল হিচাপে ঘোষণা কৰাৰ পাছতো লাভান্বিত হ'ব পৰা নাই নেমু খেতিয়কসকল। এতিয়াও তেওঁলোক সমস্যাৰে জৰ্জৰিত হৈ আছে। কৃষকসকলে এক প্ৰকাৰ জোৰ জবৰদস্তি কৰি মধ্যভোগীৰ হাতত পানীৰ দৰত দিবলগীয়া হৈছে উৎপাদিত ফচল। কৃষকে কপালৰ ঘাম মাটিত পেলায়ো লাভ কৰিবলৈ সক্ষম হোৱা নাই উচিত মূল্য। কাজি নেমুক এটা কাজি নেমুৰ উচিত দাম নিৰ্ধাৰণ কৰিবলৈ কাটৰ অনুৰোধ কৃষকসকলৰ। অব্যাহত আছে নুনমাটিৰ বন্ধ কৰা কিশোৰীৰ ৰহস্যজনক মৃত্যুৰ তদন্ত। অমানসিক অত্যাচাৰৰ বলি হোৱাৰ বাবে চৰম পথ বাছি ল'লে নেকি যোৰহাটৰ বন্ধ কৰা কিশোৰীগৰাকীয়ে? তদন্তত পোহৰলৈ আহিছে 13 বছৰীয়া কিশোৰীগৰাকীৰ ৰহস্যজনক মৃত্যুৰ ন ন তথ্য। যোৰহাটৰ বন্ধ কৰা কিশোৰীৰ ৰহস্যজনক মৃত্যু, অত্যাচাৰ সহিব নোৱাৰি আত্মহত্যা নে আন কিবা? ত্ৰিনয়ন বৰা আৰু বন্দনা কলিতা সম্বন্ধত দুয়ো পতি পত্নী, ঘৰ যোৰহাটৰ নাচনী চুকত। বন কৰা মানুহ নাথাকিলে চলিব নোৱাৰা বৰা দম্পতীৰ ঘৰত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল এগৰাকী 13 বছৰীয়া কিশোৰীৰ মৃতদেহ। মৰিয়নীৰ নিউ সোণোৱাল চাহ বাগিচাৰ কিশোৰীগৰাকীৰ মৃত্যুৱে পোহৰলৈ আনিলে ত্ৰিনয়ন বৰা আৰু পত্নী বন্দনা কলিতাৰ অকথিত কাহিনী। ত্ৰিনয়ন বৰাৰ ঘৰত 3 গৰাকী কিশোৰীক বন কৰিবলৈ ৰাখিছিল। তাৰে 2 গৰাকী কিশোৰী পলাই গৈছিল কিছুদিন পূৰ্বে। তাৰ পাছতে এগৰাকী 13 বছৰীয়া কিশোৰীয়ে আত্মহননৰ পথ বাছি লৈছিল ত্ৰিনয়ন বৰাৰ ঘৰত। সামান্য কথাতে মাৰপিট কৰিছিল বন্দনা কলিতাই, আনকি মাতৃৰ সৈতে কথা পাতিলে ওচৰতে থাকে বন্দনা, যাতে কোনো কাৰণত অত্যাচাৰ কৰাৰ কথা মাকৰ আগত ক'ব নোৱাৰে। অসহনীয় দুখ সহ্য কৰিব নোৱাৰি কিশোৰীগৰাকীয়ে মাকক ঘৰলৈ ঘূৰি যাম বুলি কৈছিল যদিও ঘূৰি যাব নোৱাৰিলে। মৃত অৱস্থাতহে উদ্ধাৰ হৈছিল কিশোৰীগৰাকীৰ মৃতদেহ। বন্দনা কলিতাই কেনেকৈ অত্যাচাৰ কৰিছিল শুনক ত্ৰিনয়ন বৰাৰ ঘৰত থকা আন এগৰাকী কিশোৰীৰ মুখেৰে। বাইরেতে মারে থাকে, একদিন বললো ভাগে যাব বলকে মুন্নি, তাই মকো বললো, তাই মুইও হ্যাঁ বলে দি, তাই আর মাকে ফোন করলো, তাই আর মা বললো ভালসে থাক বলকে, তাই মুন্নি হ্যাঁ বললো, তাই আসে গে মতিনে পুরা কান্দে কান্দি করছে, তাই মোকে মা ভালেই নাই লাগে ভালেই নাই লাগে বলে। সাহাবি ঢঙত থকা ত্ৰিনয়ন বৰাৰ পত্নী বন্দনা কলিতাৰ কাহিনী এবিলাক। সৰু সৰু কথাতে অমানসিক প্ৰহাৰ কৰে বন কৰা কিশোৰীক। ঘৰৰ সমস্ত কাম বন কৰাৰ উপৰিও বন্দনা কলিতাৰ চৰ খাবলগীয়া হয় বন কৰা কিশোৰীসকলে। আৰক্ষীয়ে ইতিমধ্যে পূৰ্বে পলাই অহা 2 গৰাকী কিশোৰীৰ ভাষ্য সংগ্ৰহ কৰিছে। বন্দনা কলিতা আৰু ত্ৰিনয়ন বৰাৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব এতিয়া আৰক্ষীয়ে? বন্দনা কলিতাৰ বাবেই আত্মহননৰ পথ বাছি ল'লে নেকি 13 বছৰীয়া কিশোৰীগৰাকীয়ে? আৰক্ষীয়ে যে কি কৰে তালৈ অপেক্ষা কৰিছে দল সংগঠনে। ঘৰ চৰ ঝাৰু মাৰিলে একদম লেতা দেখা পাই গ'লো, উলা কানো মাৰে, তাৰপিছত হাকালে একবাৰ হাকালে শুনা নাই পালে উঠা কানো মাৰে, চব কানে দেৰিছে ফজিৰে উঠিলে উঠা কানো মাৰে। মৰিয়নী প্ৰজ্যোতি প্ৰসাদ গগৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong money? Might and steel.